Dispur Arokhir Jalot, Probansok Rikwali Potnik Probansola Korilutisil, Bohutoka Tokar Dupot Potnir Gupon Photo Melidisil, Bontului Tokar Babe Potnik Probansola Kori Obohikot, Dispur Arokhir Jalot Kori, Probansok Rikwali Khan. এই গৰাকী যুৱতীক টকাৰ লোভত বিয়া কৰাই পৰৱৰ্তী সময়ত ভয়ংকৰ প্ৰবঞ্চনা কৰিছিল ৰিকুৱে ইমানেই নহয় ছ'চিয়েল মিডিয়াত পত্নীৰ কুপন ফটো ভাইৰেল কৰিছিল স্বামী ৰূপী প্ৰবঞ্চকটোৱে টকাৰ বিনিময়ত পত্নীৰ ফটো অন্য যুৱকলৈ প্ৰেৰণৰ ভয়ংকৰ অভিযোগ কৰিছিল পত্নীয়ে ফেচবুক ইনষ্টাগ্ৰামত সকলো ফটো ভাইৰেল কৰিছিল অভিযুক্ত ৰিকুৱে লগতে প্ৰবঞ্চকটোৰ বিৰুদ্ধে শাৰীৰিক মানসিক নিৰ্যাতনৰ অভিযোগ কৰিছিল পত্নীয়ে তেওঁ পলাই ফুৰিছিলে আৰু অপেন কিন্তু ঘৰতে আছিলে আৰু মই এখেতসকল মানে মোৰ মানে চিনাকি তেওঁলোকেও বহুত হেল্প কৰিছে দাদা সংঘৰ কাৰণ মই যিখিনি ভুক্তভোগীছোঁ মই জানো অকল আৰু মোক জাষ্টিছ দিব মই সেইটোৱে মানে বিচাৰিছোঁ আৰু দীৰ্ঘদিনে পলাতক হৈ থকা ৰিকুক শুকুৰপাৰে সোণাৰীৰ পৰা গ্ৰেপ্তাৰ কৰে দিছপুৰ আৰক্ষীয়ে রিকুর বিরুদ্ধে আরক্ষী লওয়া ব্যবস্থা হলাক ললে মহিলা গড়াকিয়ে অহে ধন্যবাদ জানাইছে দিসপুর থানা আরক্ষী লয় দিসপুর আরক্ষী আদালতত হাজির করুয়াই জিম্মাত লয় ঘটনাক লয় করিব জেরা সকলরে দাবি দৃষ্টান্তমূলক শাস্তি হোক রিকুয়ালি বীরিন্সি কুমার ডেকার রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট দিসপুর আরক্ষীর জালত প্রবঞ্চক রিকুয়ালি পত্নীক প্রবঞ্চনা করে লুটিছিল বহু টকা টকার লোভত পত্নীর গোপন ফটো মেলি দিছিল বন্ধুলৈ টকার বাবে পত্নীক প্রবঞ্চনা করে অবশেষত দিসপুর আরক্ষীর জালত পড়িল প্রবঞ্চক রিকুয়ালি খান এইগৰাকী যুৱতীক টকাৰ লোভত বিয়া কৰাই পৰৱৰ্তী সময়ত ভয়ংকৰ প্ৰবঞ্চনা কৰিছিল ৰিকুৱে ইমানেই নহয় ছ'চিয়েল মিডিয়াত পত্নীৰ কুপন ফটো ভাইৰেল কৰিছিল স্বামী ৰূপী প্ৰবঞ্চকটোৱে টকাৰ বিনিময়ত পত্নীৰ ফটো অন্য যুৱকলৈ প্ৰেৰণৰ ভয়ংকৰ অভিযোগ কৰিছিল পত্নীয়ে ফেচবুক ইনষ্টাগ্ৰামত সকলো ফটো ভাইৰেল কৰিছিল অভিযুক্ত ৰিকুৱে লগতে প্ৰবঞ্চকটোৰ বিৰুদ্ধে শাৰীৰিক মানসিক নিৰ্যাতনৰ অভিযোগ কৰিছিল পত্নীয়ে তেওঁ পলাই ফুৰিছিলে আৰু অপেন কিন্তু ঘৰতে আছিলে আৰু মই এখেতসকল মানে মোৰ মানে চিনাকি তেওঁলোকেও বহুত হেল্প কৰিছে দাদা সংঘৰ কাৰণ মই যিখিনি ভুক্তভোগীছোঁ মই জানো অকল আৰু মোক জাষ্টিছ দিব মই সেইটোৱে মানে বিচাৰিছোঁ আৰু দীৰ্ঘদিনে পলাতক হৈ থকা ৰিকুক শুকুৰপাৰে সোণাৰীৰ পৰা গ্ৰেপ্তাৰ কৰে দিছপুৰ আৰক্ষীয়ে রিকুর বিরুদ্ধে আরক্ষী লওয়া ব্যবস্থা হলাক ললে মহিলা গড়াকিয়ে অহে ধন্যবাদ জানাইছে দিসপুর থানা আরক্ষী লয় দিসপুর আরক্ষী আদালতত হাজির করুয়াই জিম্মাত লয় ঘটনাক লয় করিব জেরা সকলরে দাবি দৃষ্টান্তমূলক শাস্তি হোক রিকুয়ালির বীরিন্সি কুমার ডেকার রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট